কেনেকা মই গম নাপাওঁ। আপোনাৰ কি হয়? মোৰ মা আৰু মাৰ ভাইটি। কেতিয়া কেতিয়া গম পালে? মোৰ কালি 4:30 বজাত ৰাতি খবৰ দিছে। খবৰ দি ক'লে বোলে এতিয়া আহিব নালাগে, ৰাতিপুৱা আহিব আপুনি 7:00 বজাত। 7:00 বজাত আহি পেলাই তেতিয়া কাৰণ এতিয়া হুলস্থুল হ'ব, মিছা মিছে মানুহ চানুহ নাপাব, কোনো লৈ যাব ক'ৰবাত, তেনেকৈ ক'লে। মই কি কাৰণে হ'ল ক'ব নাপাওঁ, কেনেকৈ ইমান জ্বলিছে কৰিছে এইবিলাক মই নাজানো নহয়। মানে ভিতৰতে জ্বলি আছে, জ্বলি আছে, জ্বলা মুখ না মুখখন জ্বলিছে। দুইটা মৃত এতিয়া মৃত দুইটা